Education DKS samsala hokoloke sagotom janaisu aru bondhu hokol eta bahut bahut important update advertisement hoy ekhon specially more channel ji hokol viewers ase telokar kane bahut bahut good news Brahmaputra Valley Fertilizer Corporation Limited yata apunalogor notification for engagement of apprentice under apprentice bole kote gome paise jata training hoy jana railway apprentice thaka indian oil thaka refinery thaka tenikua koi ইয়াতে আইটিআর বস্তু আছে প্রথম আমার কেইটামান পোস্টৰ কথা কৈছো যেটো প্ৰডাকচন এতিয়া প্ৰডাকচন ডিপাৰ্টমেণ্ট আমাৰ বহুত ডাঙৰ ডিপাৰ্টমেণ্ট গতিকে ইয়াত কেমিকেল ইঞ্জিনিয়াৰিং বিই বিটেক কৰা হ'ব লাগে আৰু ইয়াতে পোষ্টবোৰ দিয়া আছে বাৰু নাম্বাৰ অফ ছিটছ দিয়া আছে আনৰিজাৰ্ভ এছটি এছচি অবিচি গোটেইখিনি দিয়া আছে এতিয়া প্ৰডাকচন মানে ইয়াতে আপোনালোকৰ এইখিনি চালে গম পাব এই ডাটাখিনি চালে গম পাব ওপৰৰ ডাটাখিনি চ' ইয়াতে আনৰিজাৰ্ভৰ এটা আৰু ই ডাব্লিউ এছৰ এটা তাৰপিছত কেমিকেল ইঞ্জিনিয়াৰিং যিটো বি এছ চি আমাক ডিপ্ল'মা ইন কেমিকেল প্ৰডাকশ্যন ইঞ্জিনিয়াৰিং লাগে ইয়াতে দুটা আছে টোটেল আৰু এনেকুৱাকৈ প্ৰায় এছ চি এছ টিৰ 30 পোষ্ট আছে মেকানিকেল ইঞ্জিনিয়াৰিঙো তেনেকুৱা মেকানিকেল ইঞ্জিনিয়াৰিং তাৰপিছত ট্ৰেড এপ্ৰেণ্টিছ যিটো আপোনালোকৰ আমাৰ বেছিভাগ মোৰ ভিউৱাৰ্ছ আই টি আই কৰা আছে যিহেতু তেওঁলোকৰ কাৰণে ইম্পৰ্টেণ্ট ইয়াতে দেখিছে যে ট্ৰেড এপ্ৰেণ্টিছ মেচিনিষ্ট চ' ইয়াত চৰি মেচিনিষ্ট নহয় এপ্ৰেণ্টিছ এইচ এছ এল চিৰ লগতে আই টি আই পাছ কৰাব লাগিব মেচিনিষ্ট ট্ৰেডটো লাগিব মানে মেচিনিষ্ট ট্ৰেডটো লাগিব আৰু ট্ৰেড ৱেল্ডাৰ ট্ৰেড ফিটাৰ ট্ৰেড আই টি আই উইথ এইচ এছ এল চি লগতে ট্ৰেড এপ্ৰেণ্টিছ ৰেফ্ৰিজাৰেশ্যন এণ্ড এয়াৰ যিটো আৰ এ চি বুলি কওঁ আমি ইলেক্ট্ৰিকেল ইঞ্জিনিয়াৰিঙৰো পোষ্ট আছে ইলেক্ট্ৰিক ইনষ্ট্ৰুমেণ্টেল ইঞ্জিনিয়াৰিং পোষ্ট আছে আৰু কিছুমান যদি ইলেক্ট্ৰিচিয়ান আছে তেওঁলোকে এপ্লাই কৰিব পাৰিব গতিকে ইয়াতে পোষ্টবোৰ দিয়া আছে আৰু যিটো আৰ এ চি তাত অ' বি চিৰো পোষ্ট আছে ইয়াৰ লগতে মই এই এডভাৰ্টাইজমেণ্টখন বাৰু দি দিম আৰু ইয়াৰ লগতে চিভিলত আছে মুঠৰবাৰ ফিটাৰ ইলেক্ট্ৰিচিয়ান আৰ এ চি তাৰপিছত ইনষ্ট্ৰুমেণ্টেশ্যন যিটো মেকানিক বুলি এটা ট্ৰেড আছে সেইটো ইম্পৰ্টেণ্ট হয় ফায়াৰ এণ্ড ছেফটিৰ ক্ষেত্ৰতো মানে ইয়াত ডিপ্ল'মা যদি আছে ফায়াৰ এণ্ড ছেফটি তেওঁলোকে এপ্লাই কৰিব পাৰিব টোটেল 27টা আছে এইচ এছ এল চি আই টি আই প্লাম্বাৰৰ পোষ্টো আছে ৱেল্ডাৰৰ পোষ্ট ওপৰত আছে মই কৈছোঁৱেই গতিকে মেচিনিষ্টৰো আছে চ' এনেকুৱাকৈ ভালেসংখ্যক পোষ্ট আছে ইয়াতে কিন্তু আপোনালোকৰ ৰেগুলাৰ কোৰ্চ হ'ব লাগিব 450% মাৰ্কছ থাকিব লাগিব হায়াৰ ছেকেণ্ডাৰীত বা চৰি মেট্ৰিকত বা আই টি আইটো 50% মাৰ্কছ থাকিব লাগিব বয়সটো 24 বছৰ হ'ব লাগিব 18 আৰু ইয়াতে মানে লাষ্ট যিটো ডেট 1/10 মানে 1 অক্টোবৰ 2024 ইমানলৈকে কাউণ্ট কৰা হ'ব গতিকে অল এপ্লিকেণ্ট এপ্লাই আই টি আই এপ্ৰেণ্টিছ মাষ্ট ৰেজিষ্টাৰ এপ্ৰেণ্টিছ পৰ্টেলত ৰেজিষ্টাৰ কৰিব লাগিব তেওঁলোকৰ প্ৰথম কথা তাৰপিছত তেওঁলোকৰ কি হ'ব এপ্লাইটো কৰিব পাৰিব গতিকে এইটো আছিল আপডেট আৰু কিমান তাৰিখ লাষ্ট ডেট সেইটো ইয়াতে ডেট অফ অনলাইন 8 অক্টোবৰৰ পৰাই আৰম্ভ হৈছে 28 অক্টোবৰলৈকে থাকিব গতিকে মই ডেছক্ৰিপশ্যন লিংকটো দি দিম আই টি আই কৰা যিখন ফৰ্ম আছে সেইখন ফৰ্মখনো দি দিম ডিটেইলছখিনি সকলোৱে চাই ল'ব আৰু ভিডিঅ'টো আজি ইমানতে সামৰিম আৰু বহুতে ভাবিব পাৰে কম পোষ্ট আছে কিন্তু কম পোষ্ট থাকিলে এপ্লাই কৰিব লাগে সদায় কম পোষ্ট থাকিলে এপ্লাই কৰিবলগীয়া সদায় কাৰণ বহুতে এপ্লাই নকৰে তেনেকুৱাকৈ মানে কিছু বহুত কেণ্ডিডেট সোমাই যায় তাৰমানে গতিকে ভিডিঅ'টো এইখিনি আছিল ধন্যবাদ সকলোৱে ছাবস্ক্ৰাইব কৰি ৰাখক কিবা আপডেট আহিলে জনাই থাকিম কিবা কনফিউজন থাকিলেও মোক সুধিব কমেণ্টত ধন্যবাদ থেংক ইউ